জানবি রাজ্য পুনৰ কাল রূপ ধারণ কৰিছে বতৰে আৰু ইতিমধ্যে রাজ্য বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে বৰষুণ বৰষুণৰ বাবে যথেষ্ট সমস্যা সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত বিদ্যুৎ ব্যাহত হৈ পৰিছে বিশেষকৈ গোলাঘাটত এতিয়া বতৰে পুনৰ কাল রূপ ধারণ কৰা দেখিবলৈ পোৱা গৈছে লৈছে মুটৰ সবিশেষ যেতিয়া বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী পিছতে রাজ্য পুনৰ কাল রূপ ধারণ কৰিছে বতৰে আৰু ইতিমধ্যে রাজ্যত আৰম্ভ হৈছে ধাৰাষাৰ বৰষুণ মুখলা বৰষুণ আৰম্ভ হৈছে ৰাজ্যত আৰু বিভিন্ন প্ৰান্তত আহিছে বৰষুণ ৰাজ্যৰ বিভিন্ন প্ৰান্ততে বৰষুণ হোৱা পৰিলক্ষিত হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ এলাৰ্টৰ পিছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ এফালে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী আৰু তাৰ পিছতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰষুণ বহু জিলাত উফন্দি উঠিছে নৈ উপনৈসমূহ আৰু বতৰ এনে কালৰূপৰ বাবে নৈ উপনৈসমূহো উফন্দি উঠা পৰিলক্ষিত হৈছে 17 জুন পৰ্যন্ত বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট আৰু এই অৰেঞ্জ এলাৰ্ট জাৰি কৰাৰ পিছতে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত বতৰে কাল ৰূপ ধাৰণ কৰিছে গোলাঘাটত হঠাৎ কাল ৰূপ লৈছে বতৰ আৰু প্ৰচণ্ড বৰষুণ এতিয়া গোলাঘাটত ব্যাহত হৈ পৰিছে বিদ্যুৎ যোগান মুঠৰ ওপৰত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া এইদৰে বতৰে কাল ৰূপ ধাৰণ কৰিছে যিহেতু ইতিমধ্যে বিভিন্ন প্ৰান্তত ধাৰাষাৰ বৰষুণ আৰম্ভ হৈছে আপুনিও কমেণ্ট কৰি জনাব পাৰিব আপুনি কোন অঞ্চলৰ বাসিন্দা আৰু আপোনাৰ অঞ্চলৰ বৰ্তমান বতৰ কেনেকুৱা বা যদি বৰষুণ দিছে আপুনি কমেণ্টত জনাব পাৰিব যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বতৰে এইদৰে কাল ৰূপ ধাৰণ কৰিছে কিয়নো এফালে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী আৰু 17 জুন পৰ্যন্ত বতৰ বিজ্ঞান কেন্দ্ৰ এলাৰ্ট জাৰি কৰিছে 17 জুন পৰ্যন্ত বতৰ বিজ্ঞান কেন্দ্ৰ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে কিবাখনো জিলাক লৈ জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট আৰু এই অৰেঞ্জ এলাৰ্টৰ পিছতে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰষুণ ইতিমধ্যে আৰম্ভ হৈছে মুখলধাৰ বৰষুণ আৰম্ভ হৈছে আৰু বতৰৰ এনে কাল ৰূপ এতিয়া গোলাঘাটত দেখিবলৈ পোৱা গৈছে গোলাঘাটৰ বিভিন্ন প্ৰান্তত এতিয়া যথেষ্ট বৰষুণ বৰষুণৰ বাবে কিছু কিছু প্ৰান্তত আনকি বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে আৰু শেহতীয়াকৈ বতৰৰ যি কাল ৰূপ বতৰ এনে কাল ৰূপৰ বাবে ৰাজ্যৰ কেইবাটাও প্ৰান্তত নৈ উপনৈসমূহ উফন্দি উঠিছে বহু ঠাই কৃত্রিম বানৰ কবলত পৰিছে আৰু বিভিন্ন ঠাইত যাতায়াতৰ ক্ষেত্ৰত অসুবিধা সন্মুখীন হবলগীয়া হৈছে অহা যোৱাৰ ক্ষেত্ৰত অৱস্থা সন্মুখীন হৈছে যাতায়াত ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে বিদ্যুৎ যোগান বিচ্ছিন্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত আৰু যিহেতু এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণীৰ পিছতে ৰাজ্যত পুনৰ ধাৰাষাৰ বৰষুণ আৰম্ভ হৈছে বা ৰাজ্যত পুনৰ মুখলধাৰ বৰষুণ আৰম্ভ হৈছে আৰু বহু জিলাত নৈ উপনৈসমূহ উফন্দি উঠিছে আৰু ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা আমাৰ তাত বৰষুণৰ ভিজুৱেল আহি পৰিছে আমি সেই দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছোঁ বিশেষকৈ গোলাঘাটত যথেষ্ট বৰষুণ বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে গোলাঘাটত দৃশ্যাংশ দেখাইছোঁ যথেষ্ট বৰষুণ বা মুখলা বৰষুণ সমাজৰ ৰাজ্যৰ অন্যান্য প্ৰান্তত ইতিমধ্যে বৰষুণ অহা আৰম্ভ হৈছে যিহেতু বতৰ বিজ্ঞান বিশেষজ্ঞ সতৰ্কবাণী আৰু সতৰ্কবাণী পিছতে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে যথেষ্ট বৰষুণ প্ৰকৃতিয়ে পুনৰ এনেধৰণৰ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ বৰষুণৰ বাবে বা এনেধৰণৰ বতৰৰ বাবে যিহেতু শেহতীয়াকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত কিন্তু বৰষুণৰ বাবে যথেষ্ট অৱস্থা বা অসুবিধা সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে কিছু কিছু প্ৰান্তত কৃত্ৰিম বানপানী কবলত পৰা দেখিবলৈ পোৱা গৈছে আনহাতে আন কিছু প্ৰান্ততো কিন্তু দেখিবলৈ পোৱা গৈছে যে বৰষুণৰ বাবে যাতায়াত ব্যাহত হৈ পৰিছে বা বিদ্যুৎ বিচ্ছিন্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত ইতিমধ্যে বৰষুণে এনেধৰণে কাল ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে কিয়নো বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণীৰ পিছতে এতিয়া বতৰে এইদৰে কাল ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত বৰষুণ আৰম্ভ হৈছে আপুনি কমেণ্ট কৰি জনাব পাৰিব যদি আপোনাৰ অঞ্চলতো বৰষুণ দি আছে বা আপোনাৰ অঞ্চলতো বতৰ বেয়া তেন্তে সেয়া আপুনি কমেণ্ট কৰি জনাব পাৰিব বিজু গগৈয়ে জনাইছে গোলাঘাটৰ আঠখেলীয়াত যথেষ্ট বৰষুণ দি আছে বুলি কমেণ্ট কৰি জনাইছে তফজুল ইছলামেও কৈছে নগাঁৱত বৰষুণ দি আছে নজানত বৰষুণ দি আছে বুলি কমেণ্ট কৰি জনাইছে মুখৰ ওপৰত বিভিন্ন প্ৰান্তত এতিয়া যথেষ্ট বৰষুণ জুৰি আলিও বৰষুণ বুলি কমেণ্ট কৰিছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া বৰষুণ আৰম্ভ হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই 17 জুন পৰ্যন্ত এলাৰ্ট জাৰি কৰিছে আৰু কেইবাখনো জিলাক লৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে নামনি অসম আৰু মধ্য অসমক লৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ এই সতৰ্কবাণীৰ পিছতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ইতিমধ্যে আৰম্ভ হৈছে বৰষুণ গোলাঘাটত যথেষ্ট বৰষুণ বা গোলাঘাটত বতৰে এতিয়া কাল ৰূপ ধাৰণ কৰিছে গোলাঘাটৰ আঠখেলীয়াত বৰষুণ মুঠৰ ওপৰত বিভিন্ন প্ৰান্তত এতিয়া বৰষুণ আৰম্ভ হৈছে বৰষুণৰ প্ৰান্তৰ বাবে কিছু কিছু প্ৰান্তত বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে বৰষুণৰ বাবে কিছু কিছু প্ৰান্তত যাতায়াত ব্যাহত হৈ পৰিছে শেহতীয়াকৈ প্ৰকৃতিৰ যি কাল ৰূপ প্ৰকৃতি এনে কাল ৰূপৰ প্ৰভাৱ ছিক্কিমত কেনেধৰণৰ পৰিস্থিতি সৃষ্টি হৈছে সেয়া নিশ্চয়কৈ সকলোৱে জ্ঞাত যিহেতু ছিক্কিমত মুখলা বৰষুণৰ বাবে ভয়ংকৰ ভূমিস্খলন আৰু এই ভূমিস্খলনৰ বাবে কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়া সকলোৱে জানে আৰু যিহেতু এতিয়াও তাত অৱস্থা এতিয়াও শোচনীয় হৈ আছে বহু লোকৰ অৱস্থা শোচনীয় হৈ পৰিছে আৰু
মুখলা বৰখনৰ ফলত বা ভূমিষ্ঠলনৰ ফলত ইটোৰ পিছত সিটোকৈ বাসগৃহ যিহেতু খহি পৰিছে, যাৰ ফলত এতিয়ালৈ নজনকৈ লোক নিহত হৈছে। তেনেস্থলত পুনৰ ৰাজ্যটো এইবাৰ বতৰে এইদৰে কালৰূপ ধাৰণ কৰিছে আৰু অসম তথা উত্তৰ পূবক লৈ যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জাৰি কৰিছে, আনকি 17 জুন পৰ্যন্ত বৰষুণৰ সম্ভাৱনা প্ৰকাশ কৰিছে আৰু 17 জুন পৰ্যন্ত অসম তথা উত্তৰ পূবত এলাৰ্ট জাৰি কৰিছে, অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে, ৰেড এলাৰ্ট জাৰি কৰিছে। তেনেস্থলত राज्य पुनः एटर बतरे कालरूप धारण कर देखने पा गई है और विभिन्न प्रांत जथेष बरखुण इजने जो कमेंट करते भार्गव चेन्नई नलबारी बर्तमान ना भी कैसे कन्नूर जो ना भी कैसे बंगागव ना भी कैसे कि नगाव कामपुर बतर डावरिया दिना काकतिये कमेंट कर नगाव कामपुर बतर डावरिया गोलाघाट आठखिलियत बरखुण नावचलत बरखुण इतिम्य कमेंट कर गति के विभिन्न प्रांत एक्टिया बरखुण और किसु किसु प्रांत जो बरखुण ना कि बतर डावरिया अर्थात जिको मुहूर्त बरखुण अहार सम्भावना आए जी बतर विज्ञान केन्द्र सतर्कवाणी जारी करेंज एलार्ट जारी कर 17 जून पर्यटन अरेज एलार्ट जारी करते कईबाखों जिला एलार्ट जारी कर मुख्यमंत्री जारी करेज एलार्ट और यारे समाचार जीत उत्तर पूबत एलार्ट जारी कर उत्तर पूबत रेड एलार्ट पर्यटन जारी कर देखने पा गई है। उत्तर पूबर जथेष প্রকৃতির যথেষ্ট প্রভাব পড়িব পারে, প্রকৃতির কালরূপর প্রভাব যথেষ্ট পড়িব পারে, যাক লৈ বতৰ বিজ্ঞান কেন্দ্র এনেকৈ সতর্কবাণী জারি করেছে। আর বতৰ বিজ্ঞান কেন্দ্র এনে সতর্কবাণী পিছতে রাজ্যের ইতিমধ্যে বরফুণ আরম্ভ হয়েছে আর বিভিন্ন প্রান্ত যথেষ্ট বরফুণ দিয়েছে। অবশ্য কিছু কিছু প্রান্ত এতিয়া বরফুণ নাই, কিন্তু যেহেতু বতৰ বিজ্ঞান কেন্দ্র সতর্কবাণী তেনে স্থলত হয়তো বরফুণ আহিব পারে, নিশার ভাগলে বরফুণ হওয়ার সম্ভাবনা আছে। আমার সকল কিছু কিছু প্রান্ত এতিয়া বতৰ ডাওরিয়া, নগাঁও কামপুরের বতৰ ডাওরিয়া বলে জানাইছে। বতৰ ডাৱৰীয়া, কিন্তু যিকোনো মুহূৰ্তত বৰষুণ আহিব পাৰে বা বৰষুণ অহাৰ সম্ভাৱনা আছে। ইফালে আন আন প্ৰান্তত কিন্তু যথেষ্ট বৰষুণ, যেনে নাওজান বৰষুণ দি আছে, গোলাঘাটৰ আঠখেলীয়া যথেষ্ট বৰষুণ বুলি কমেণ্ট কৰিছে। গতিকে বিভিন্ন প্ৰান্তত এতিয়া মুষলধাৰ বৰষুণ বা এনেধৰণে ধাৰাসাৰ বৰষুণ দিয়া পৰিলক্ষিত হৈছে। মুষলধাৰ প্ৰকৃতি এনে কালৰূপ পুনৰ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে। শেহতীয়াকৈ বতৰৰ এনে কালৰূপৰ বাবে বা প্ৰকৃতিৰ এনে ৰূপৰ বাবে বিভিন্ন প্ৰান্তত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। শেহতীয়াকৈ বতৰ বা ধুমুহাৰ যি তাণ্ডৱ, তাণ্ডৱৰ ফলত বহু লোকৰ ঘৰ দুৱাৰ পৰ্যন্ত উৰুৱাই লৈ যোৱা পৰিলক্ষিত হৈছিল। গছ গছনি ভাঙি যাতায়াত ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছিল। বিদ্যুৎ যোগান বিচ্ছিন্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে। আনকি শেহতীয়াকৈ বতৰৰ এনে কালৰূপৰ বাবে বিভিন্ন প্ৰান্তত কৃত্ৰিম বানপানীৰ কবলত পৰা দেখিবলৈ পোৱা গৈছিল বা এনেধৰণৰ বানপানীৰ ফলত বা এনেধৰণৰ বতৰৰ ফলত বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে, যাতায়াত ব্যাহত হৈ পৰিছে, যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছিল সাধাৰণ লোক। আৰু এতিয়া পুনৰ বতৰে এনেদৰে কালৰূপ ধাৰণ কৰিছে, যিহেতু 17 জুন পৰ্যন্ত এলাৰ্ট জাৰি কৰিছে, অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। তেনেস্থলত এই বতৰ বিজ্ঞান কেন্দ্ৰৰ অৰেঞ্জ এলাৰ্টৰ পিছতে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে মুষলধাৰ বৰষুণ। কিছু কিছু প্ৰান্তত বৰষুণ বুলি কাম কৰি আছে, আন কিছু প্ৰান্তত মুষলধাৰ বৰষুণ, আন কিছু প্ৰান্তত এতিয়াও বতৰ ডাৱৰীয়া, যিখিনি মুহূৰ্তত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আন কিছু প্ৰান্তত যদিও বৰষুণ নাই, কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী অনুসৰি হয়তো নিশা ভাগলৈ বৰষুণ আহিব পাৰে। যাৰ বাবে এইদৰে সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ বতাহ বৰষুণ অহা দেখিবলৈ পোৱা গৈছে। বিভিন্ন প্ৰান্তত বৰষুণৰ বাবে বিদ্যুৎ যোগান ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে বা কিছু কিছু প্ৰান্তত যিহেতু শেহতীয়া বতৰৰ যি কালৰূপ, শেহতীয়া বতৰৰ এনে কালৰূপৰ ফলতে কিছু কিছু প্ৰান্তত এতিয়াও কৃত্ৰিম বানপানী কবলত আছে, এতিয়াও যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। যাতায়াতৰ ক্ষেত্ৰত অহা যোৱা কৰিবলৈ বিভিন্ন প্ৰান্তত এতিয়াও সাধাৰণ ৰাইজে যথেষ্ট যাতে ভুগিবলগীয়া সমস্যাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। তেনেস্থলত পুনৰ এইদৰে বতৰে কালৰূপ ধাৰণ কৰিছে, যাৰ ফলত বিভিন্ন প্ৰান্তত এতিয়া বতৰ এনেধৰণৰ ৰূপ দেখিবলৈ পোৱা গৈছে। আৰু ইয়াত যিহেতু গোলাঘাটত এতিয়া যথেষ্ট বৰষুণ, গোলাঘাটৰ আঠখেলীয়া যথেষ্ট বৰষুণ, নাওজানে যথেষ্ট বৰষুণ বুলি যিহেতু কমেণ্ট কৰি জনাইছে, নগাঁও কামপুৰত অৱশ্যে বতৰ ডাৱৰীয়া, যিখিনি মুহূৰ্তত বৰষুণ আহিব পাৰে, কিছু কিছু প্ৰান্তত বৰষুণ নাই কিন্তু বৰষুণ অহাৰ সম্ভাৱনা আছে, কিন্তু বতৰ এতিয়া ডাৱৰীয়া হৈ আছে বা বেয়া হৈ আছে। আন কিছু প্ৰান্তত এতিয়া বৰষুণ নাই কিন্তু নিশাৰ ভাগলৈ বৰষুণ অহাৰ সম্ভাৱনা আছে। যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী জাৰি কৰিছে, 17 জুন পৰ্যন্ত এলাৰ্ট জাৰি কৰিছে আৰু নামনি অসম তথা মধ্য অসমত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ। গতিকে যিকোনো মুহূৰ্তত বতৰে ৰূপ সলনি কৰিব পাৰে, ৰাজ্যৰ বিভিন্ন প্ৰান্তত পুনৰ ধাৰাসাৰ বৰষুণ হ'ব পাৰে। আৰু যিহেতু এতিয়াও ৰাজ্যৰ কিছু কিছু প্ৰান্তত ধাৰাসাৰ বৰষুণ দি আছে, আন কিছু প্ৰান্তত যদিও বৰষুণ নাই কিন্তু বতৰ বেয়া হৈ আছে,
যিকোনো মুহূৰ্তত বৰষুণ অহাৰ সম্ভাৱনা আছে যিহেতু অসম তথা উত্তৰ পূবত বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জাৰি কৰিছে আৰু অসম তথা উত্তৰ পূবত বতৰে পুনৰ কাল ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা আছে মৰিগত বতৰ বেয়া হৈ আছে বুলি কমেণ্ট কৰিছে জিয়াবুল ৰহমানে কমেণ্ট কৰি জনাইছে যে মৰিগত বতৰ বেয়া হৈ আছে কিছু কিছু প্ৰান্তত বতৰ এতিয়াও বেয়া যিকোনো মুহূৰ্তত বৰষুণ হ'ব পাৰে আন কিছু প্ৰান্তত এতিয়া যথেষ্ট বৰষুণ হোৱা দেখিবলৈ পোৱা গৈছে আৰু বৰষুণৰ বাবে কিছু কিছু প্ৰান্তত এতিয়া বিদ্যুৎ যোগানো ব্যাহত হৈ পৰিছে এফালে বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী আনফালে এতিয়া প্ৰকৃতিৰ এনে ৰূপ আৰু ইফালে যিটো দেখিবলৈ পোৱা গৈছে সেইটো বিভিন্ন প্ৰান্তত প্ৰকৃতিয়ে ৰূপ চলাইছে আনকি ছিক্কিমৰ অৱস্থা এতিয়া অতি শোচনীয় ছিক্কিমত যি ভয়ংকৰ ভূমিস্খলন বা মুষলীয়া বৰষুণ যাৰ ফলত নজনকৈ লোকে প্ৰাণ হেৰুৱাইছে আনকি এই ভয়ংকৰ ভূমিস্খলনৰ ফলত ছিক্কিমত বহুলোক আৱদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে ঘৰ দুৱাৰ খহি পৰিছে ৰাস্তা ঘাট দলং খহি পৰিছে আনকি এলাৰ্ট জাৰি কৰা হৈছে ছিক্কিমত আৰু শেহতীয়াকৈ তাত থকা লোকসকলৰ যিহেতু এতিয়া হাহাকাৰ অৱস্থা হৈছে গতিকে যাব নোৱাৰা অৱস্থা হৈছে উত্তৰ ছিক্কিমৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বিভিন্ন প্ৰান্তৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে যাতায়াত বিভিন্ন প্ৰান্তত ব্যাহত হৈ পৰিছে কিয়নো প্ৰকাণ্ড প্ৰকাণ্ড গছ মাজতেই বাগৰি পৰিছে দলং ৰাস্তা ঘাট সকলো খহি পৰা দেখিবলৈ পোৱা গৈছে আৰু প্ৰকৃতিৰ এনে ৰূপস্বৰূপ দেখিবলৈ পোৱা গৈছে ছিক্কিমত আৰু ইয়াৰ প্ৰভাৱত এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত পুনৰ আৰম্ভ হৈছে বৰষুণ অসম তথা উত্তৰ পূবক লৈ ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু বতৰ বিজ্ঞান কেন্দ্ৰই এনে সতৰ্কবাণী অনুসৰি উত্তৰ পূবতো প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা আছে যাক লৈ এলাৰ্ট জাৰি কৰিছে সমান্তৰালকৈ অসমতো এতিয়া অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে কেইবাটাও প্ৰান্তত অসমত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে সোতৰ দিন পৰ্যন্ত এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কাছাৰত বৰষুণ বুলি কমেণ্ট কৰিছে কিছুমান কিছুমানে কৈছে যে কাছাৰত যথেষ্ট বৰষুণ দি আছে কিছু কিছু প্ৰান্তত বতৰ গাঁৱলীয়া বঙাইগাঁৱৰ ডিগিগোপাত বতৰ গাঁৱলীয়া হৈ আছে বুলি কমেণ্ট কৰিছে কিছুমান ৰাভাই কমেণ্ট কৰি কৈছে পুলিচ গগৈ কৈছে নাৰায়ণপুৰতো বতৰ কল আকাশ কলা হৈ আছে নাৰায়ণপুৰতো বতৰ বেয়া যিকোনো মুহূৰ্তত বৰষুণ আহিব পাৰে কমেণ্ট কৰি জনাইছে পুলিচ গগৈয়ে ইৰামলৈ জনাইছে অৱশ্যে গৰমত বৰষুণত বৰষুণ নাই কিন্তু কিছু কিছু প্ৰান্তত বতৰ এতিয়াও গাঁৱলীয়া হৈ আছে আন কিছু প্ৰান্তত ইতিমধ্যে বৰষুণ হোৱা দেখিবলৈ পোৱা গৈছে অৱশ্যে নলবাৰী পাঞ্জাৱাৰীত বৰষুণ নাই বুলি কমেণ্ট কৰি জনাইছে কিন্তু বিভিন্ন প্ৰান্তত এতিয়াও বৰষুণৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে যথেষ্ট বৰষুণ দি আছে বা মুষলধাৰ বৰষুণ দি আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ এনে সতৰ্কবাণীৰ পিছতে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত যথেষ্ট বতাহ বৰষুণ দি থকা পৰিলক্ষিত হৈছে আৰু যিহেতু 17 জুন পৰ্যন্ত এলাৰ্ট জাৰি কৰিছে গতিকে 17 জুন পৰ্যন্ত ৰাজ্যত বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে যাক লৈ বতৰ বিজ্ঞান কেন্দ্ৰই অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে।